পৰিপন্ন 30 সংগঠনৰ হুংকাৰ উজনিলৈ গাড়ীয়ে গাড়ী আহিছে মিয়া শ্ৰমিক মিয়া শ্ৰমিক নহলে বন্ধ হ'ব ইটাভাটা উজনি অসমত বিশেষকৈ শিৱসাগৰত মিয়া শ্ৰমিক বৰ্জনৰ হুংকাৰ দিছিল 30টাকৈ জাতীয় সংগঠনৰ নেতৃত্বই পিছে এতিয়া অহাৰ প্ৰতিপন্ন হ'ল জাতীয় সংগঠনৰ হুংকাৰ উজনি অসমলৈ বৰপেটা কলগাছিয়া আদিৰ পৰা গাড়ীয়ে গাড়ী আনিছে মিয়া শ্ৰমিক ইটাভাটাৰ কিছুমান কাম চাহ জনগোষ্ঠীয় শ্ৰমিক অথবা খিলঞ্জীয়া শ্ৰমিকে কৰিব নোৱাৰে বুলি ক'লে এটা ইটাভাটাৰ স্বত্বাধিকাৰীয়ে লোকেল লেবাৰসকলে চব কাম কৰে এওঁলোকে ইটাৰ বাকী কাম এওঁলোকে কৰে কিন্তু প্ৰডাকশ্যনটো এওঁলোকে কৰিব নোৱাৰে কোনটো কাম কেঁচা ইটা প্ৰডাকশ্যনটো কেঁচা ইটাৰ প্ৰডাকশ্যনৰ ক্ষেত্ৰত মিয়া শ্ৰমিকৰ দৰকাৰ ইপিনে কিছুদিনৰ পৰা চৰ্চাত থকা বৰলুইত ধাবাৰ স্বত্বাধিকাৰী জিন্তু ফুকনেও তেওঁৰ ইটা ভাতালৈ আনিছে মিয়া শ্ৰমিক এই কথা সদৰি কৰিছে ডিমৰ আন এটা ইটা ভাতাৰ স্বত্বাধিকাৰীয়ে উল্লেখযোগ্য যে জাতীয় সংগঠনৰ হুংকাৰৰ পিছতে উজনিলৈ মিয়া শ্ৰমিকক যোৱাত বাধা দিছিল অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে উচ্চাৰণ কৰি কৰি ক'ব লাগিব যে মিয়া প্ৰয়োজন হৈছে উদ্যোগ বিভাগ প্ৰত্যেকটো উদ্যোগ যিসকল তেওঁলোকৰ প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানবোৰ বন্ধ হৈছে আৰু মিয়া শ্ৰমিকৰ প্ৰয়োজন হৈছে আত্মসন্মানৰ লিখিত প্ৰমাণ দিব তেতিয়া আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমাৰ নগাঁও মৰিগাঁৱৰ যিসকল শ্ৰমিক আছে শ্ৰমদান কৰা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম মিয়া শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত নকৰা পৰ্যন্ত উজনিলৈ মিয়া শ্ৰমিকক যাবলৈ দিয়া নহ'ব বুলি হুংকাৰ দিছিল অখ্যাত সংগঠনটোৱে এতিয়া গাড়ীয়ে গাড়ীয়ে উজনিলৈ অহা মিয়া শ্ৰমিকক বাধা দিবনে বুলি প্ৰশ্ন কৰিছে জাতীয় সংগঠনৰ নেতৃত্বৰ লগতে সংখ্যালঘু সংগ্ৰাম পৰিষদে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ অহাৰ প্ৰতিপন্ন 30 সংগঠনৰ হুংকাৰ উজনিলৈ গাড়ীয়ে গাড়ী আহিছে মিয়া শ্ৰমিক মিয়া শ্ৰমিক নহলে বন্ধ হ'ব ইটাভাটা উজনি অসমত বিশেষকৈ শিৱসাগৰত মিয়া শ্ৰমিক বৰ্জনৰ হুংকাৰ দিছিল 30টাকৈ জাতীয় সংগঠনৰ নেতৃত্বই পিছে এতিয়া অহাৰ প্ৰতিপন্ন হ'ল জাতীয় সংগঠনৰ হুংকাৰ উজনি অসমলৈ বৰপেটা কলগাছিয়া আদিৰ পৰা গাড়ীয়ে গাড়ীয়ে আনিছে মিয়া শ্ৰমিক ইটাভাটাৰ কিছুমান কাম চাহ জনগোষ্ঠীয় শ্ৰমিক অথবা খিলঞ্জীয়া শ্ৰমিকে কৰিব নোৱাৰে বুলি ক'লে এটা ইটাভাটাৰ স্বত্বাধিকাৰীয়ে লোকেল লেবাৰসকলে চব কাম কৰে এওঁলোকে ইটাৰ বাকী কাম এওঁলোকে কৰে কিন্তু প্ৰডাকশ্যনটো এওঁলোকে কৰিব নোৱাৰে কোনটো কাম কেঁচা ইটা প্ৰডাকশ্যনটো কেঁচা ইটাৰ প্ৰডাকশ্যনৰ ক্ষেত্ৰত মিয়া শ্ৰমিকৰ দৰকাৰ ইপিনে কিছুদিনৰ পৰা চৰ্চাত থকা বৰলুইত ধাবাৰ স্বত্বাধিকাৰী জিন্তু ফুকনেও তেওঁৰ ইটা ভাতালৈ আনিছে মিয়া শ্ৰমিক এই কথা সদৰি কৰিছে ডিমৰ আন এটা ইটা ভাতাৰ স্বত্বাধিকাৰীয়ে উল্লেখযোগ্য যে জাতীয় সংগঠনৰ হুংকাৰৰ পিছতে উজনিলৈ মিয়া শ্ৰমিকক যোৱাত বাধা দিছিল অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে উচ্চাৰণ কৰি কৰি ক'ব লাগিব যে মিয়া প্ৰয়োজন হৈছে উদ্যোগ বিভাগ প্ৰত্যেকটো উদ্যোগ যিসকল তেওঁলোকৰ প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানবোৰ বন্ধ হৈছে আৰু মিয়া শ্ৰমিকৰ প্ৰয়োজন হৈছে আত্মসন্মানৰ লিখিত প্ৰমাণ দিব তেতিয়া আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমাৰ নগাঁও মৰিগাঁৱৰ যিসকল শ্ৰমিক আছে শ্ৰমদান কৰা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম মিয়া শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত নকৰা পৰ্যন্ত উজনিলৈ মিয়া শ্ৰমিকক যাবলৈ দিয়া নহ'ব বুলি হুংকাৰ দিছিল অখ্যাত সংগঠনটোৱে এতিয়া গাড়ীয়ে গাড়ীয়ে উজনিলৈ অহা মিয়া শ্ৰমিকক বাধা দিবনে বুলি প্ৰশ্ন কৰিছে জাতীয় সংগঠনৰ নেতৃত্বৰ লগতে সংখ্যালঘু সংগ্ৰাম পৰিষদে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ